আজি ছবিগৃহত মুক্তি লাভ কৰিছে সুপারস্টার ৰজনীকান্তৰ বহু প্ৰতীক্ষিত ছবি জেলৰে আৰু ছবিখনে মুক্তি পোৱাৰ লগে লগে দেখিবলৈ পোৱা গৈছে আনন্দ উল্লাস আৰু আনন্দ উৎসৱৰ কিছু দৃশ্য ছবিগৃহত মুক্তি পোৱাৰ লগে লগে দেখিবলৈ পোৱা গৈছে ধুলে ডগৰে নৃত্য গীত কৰি ফুল ছটিয়াই আনন্দ প্ৰকাশ কৰিছে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰিছে চলচ্চিত্ৰ প্ৰেমীসকলে অনুৰাগীসকলে এনেদৰে হৰ্ষ উল্লাস কৰাৰ দৃশ্য পৰিলক্ষিত হৈছে ছবিখনত ছুপাৰষ্টাৰগৰাকীৰ সৈতে মুখ্য চৰিত্ৰত অভিনয় কৰিছে তামান্না ভাটিয়াই আৰু তামিল আৰু তেলেগু ভাষাত মুক্তি পোৱা এই ছবিখনত এক অনন্য ৰূপত দেখিবলৈ পোৱা যাব বলিউডৰ জনপ্ৰিয় অভিনেতা জেকী শ্ৰফকো ছবিখন মুক্তি পোৱাৰ লগে লগে দেখিবলৈ পোৱা গৈছে প্ৰতিটো ছবিগৃহৰ হৈছে হাউচফুল এক আনন্দমুখৰ পৰিৱেশ প্ৰতিটো ছবিগৃহতে ইতিমধ্যে ছবিখনৰ দুটা গীত কাৱালা আৰু হুকুমে অতি জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছে 200 কোটি টকাৰ বাজেটেৰে নিৰ্মাণ কৰা এই ছবিখনৰ পৰিচালক হৈছে নেলছন দিলীপ কুমাৰ প্ৰতিটো ছবিগৃহতে অভূতপূৰ্ব ভিৰ দেখিবলৈ পোৱা গৈছে আৰু জানিব পৰা মতে অধিক দামত টিকেট ক্ৰয় কৰিও দৰ্শকে হেতা ওপৰা লগাইছে ছবিখন উপভোগ কৰিবলৈ আৰু বেংগালুৰু আৰু চেন্নাইত আজি কাৰ্যালয় বন্ধ ঘোষণা কৰা হৈছে ছবিখন চাবলৈ